গাইজ এতিয়া ব্ৰেকফাষ্ট টাইম আৰু ইয়াত চোৱা পুৰা আমাৰ লগৰকেইটা আমাৰ ব্ৰেকফাষ্ট কৰি আছে ৱাও তামাম But if I lay down and I play dead and I stay dead, maybe you'll get sick of being the monster out of my head, under my bed. Think you're something out of my nightmares, standing right there. But if I lay down and I play dead and I stay dead, then will you get bored of killing me? Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted to you, and it's twisted, you've been gifted with the evil voodoo. Got me coming back for more, even when I've been screwed. Dolls full of pins, pierce my heart straight through. I got issues in my head, I like you in my bed, but you keep me on red. Oh, everything is like a test, I better not text or I'll come off desperate. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster out of my head, under my bed. Think you're something out of my nightmares, standing right there. But if I lay down and I play dead and I stay dead, then will you get bored of killing me? So if I play dead, will you regret everything that you did, that you said? I don't think you understand what you're doing, and my heart's black and blue from the bruising. I feel like when I'm with you I'm পাইছোঁ কিন্তু আজি ট্ৰেকটো ইমান কষ্টদায়ক নহয় যোৱাকালি নিচিনা কাৰণ যোৱাকালি বহুত বেগ চেক আছিলে আজি একদম চিম্পল সৰু বেকপেক এটা আনিছোঁ ৰেইনকোট আছে মেইনলি কাৰণ বৰষুণ দিলে পিন্ধিব লাগিব আৰু একদম লাইটলি আহিছোঁ আৰু ভিউটো গাড়ী চোৱা না ভাই ভিউ চোৱা এই ভিউটোৰ কাৰণে আমি আহোঁ ইমান কষ্ট কৰি বাপৰে 5 ঘণ্টা গাড়ী ট্ৰেভেল মানে এনেকৈ হাইক কৰি আহিছোঁ ট্ৰেক কৰি আহিছোঁ ইমান ডাঙৰ পিছফালে বেগ লৈ ৱাও বাট দিছ ভিউ মেক্স ইট একচুৱেলি ফ্ললেছ মানে আল্টিমেট এই ভিউটোৰ কাৰণে মানুহ আহে এইটো গম পাইছোঁ যে ইমান সেই সময়ত কালি একচুৱেলি ৰিয়েলাইজ কৰিছোঁ কেলৈ আহিলোঁ বে আমি ইমান কষ্ট কৰি মেলি ৰাতি অৱস্থা বেয়া ভৰিত মোৰ ক্ৰেম্প হৈ গৈছে বাট দিছ ভিউ ইজ হোৱাট উই নিডেড একচুৱেলি আল্টিমেট মানে এতিয়া লাগিছে যে মানে আহিব লাগে ডেফিনেটলি এ মাষ্ট ভিজিট প্লেচ জুকো ৰিয়েলি আৰু অসমত থকাখিনিয়েতো আহিবই লাগে বিকজ আছাম ইজ ভেৰি নিয়েৰ ইয়াত দেখিছোঁ আমি বহুতবিলাক মানুহ আহিছে দূৰৰ দূৰৰ পৰা কৰ্ণাটক ৱেষ্ট বেংগল বিহাৰ ইউ পি তো ইউ শুড ডেফিনেটলি কাম বহুত ধুনীয়া চ' গাইজ আহি পালোঁ এটা ফাৰ্ষ্ট মানে লেব বুলি ক'ব লাগিব ইয়াতে অলপ দেৰি ৰখিলোঁ আৰু চোৱা ৱে এতিয়ালৈকে ৰ'দ নাই কিন্তু অলপ ভাল কাৰণ বৰষুণ নাই নহ'লে বৰষুণ দিলে আৰু ক'ৰবাত মানে তো এতিয়া এইফালে আছে ক্ৰছটো সেইটো লাষ্ট পইণ্ট আৰু তাৰ আগত এটা কেভ আছে কেভটোলৈ যাম ৱাও মই দেখাই দিওঁ অকণমান তোমালোকক বেক কেমেৰা দি ৱাও চোৱা কি ইমান মজা সেইফালে আগলৈ আছে ডেট ক্ৰছ উই আৰ ভেৰি নিয়েৰ আৰু ডেটছ দ্য কেভ তাত যাম আৰু এই ফ্লাৱাৰ্ছ দেখিছেনে কি মজা লাগিছে তো এইফালে আমাৰ গ্ৰুপ হয় সেইটো আমাৰ গ্ৰুপ চব আমাৰ গ্ৰুপে আৰু এটা গ্ৰুপটো অলৰেডি পালেগৈ তাত আমি গৈ আছোঁ আৰু ক্লাউড চোৱা পুৰা ক্লাউড আৰু আমি এটা গ্ৰুপ সেইফালেও আছে আৰু আমি আহিছিলোঁ এইফালে বেছ কেম্পটো এইফালে আছে বহুত দূৰ আহিলোঁ চ' গাইজ এটা মই বস্তু দেখাই দিওঁ ইয়াত ৰাস্তাবিলাক চোৱা কেনেকুৱা যোনখিনি অকণমান প্লেইন এৰিয়া তো ৰাস্তাবিলাক এনেকুৱা গ্ৰাছলেণ্ডছবিলাকৰ মাজে মাজে কি মজা লাগিছে আগৰ ভিডিঅ'বিলাকত মই দেখাইছোঁ মানে আগৰ শ্বৰ্টছবিলাকত তো এনেকুৱা আৰু এইফালে আমাৰ লগৰবিলাক গৈ আছে আৰু সেইটো আগত আছে কেভ এইটো আৰু এইফালে আছে ক্ৰছটো আৰু এইফালে চোৱা ফ্লাৱাৰ্ছখিনি ধুনীয়া লাগিছে চ' গাইজ এইফালে দি আহিলোঁ দিয়া তামাম ফটো চটো মাৰিলোঁ আৰু এইফালে আমাৰ গ্ৰুপ আৰু ইয়াতো পালোঁ এটা ৱাটাৰ ক্ৰছিং আছে এইটো বহুতবিলাক ভিডিঅ' তোমাকে দেখিছে চাগে জুকো ভেলি ভিডিঅ'ছবিলাকত আৰু মজা ৱেডাৰ টিল নাও বঢ়িয়া কিন্তু নট চ' বঢ়িয়া বাট ৰ'দ হ'লে ভাল আছিলে কিন্তু বাট ষ্টিল বেছি খোজাটো বেয়া বৰষুণ দিয়া নাই ডেটছ এনাফ অ'কে চ' চাই দেখা গাইজ আহি পাইছোঁ আমি ডেটছ এ কেভ ইয়াৰ মজা লাগিছে আৰু বহুত মানুহ ইয়াত দেখিছেনে কিমানবোৰ মানুহ আল্টিমেট লাগিছে তো সেইটো ক্ৰছ আৰু এইফালে
আমাৰ টিমমেটছবোৰ চব ৰেষ্ট কৰিছে মজা এইফালে মানুহ আমাৰ টিম লিডাৰ এইটো শুই আছে মজা চ' এইফালেদি আহিছোঁ আৰু এইফালে আকৌ এটা ৱাটাৰ ক্ৰচিং আছে তো জোতা খুলিবই লাগিব নহ'লে পূৰা জোতা তিতি যাব এইফালেদি যাম আৰু ডেট ক্ৰছ ইজ ভেৰি নিয়াৰ টু আছ চ' গাইজ জোতা খুলি ল'লোঁ আৰু ৱাটাৰ ক্ৰচিং কৰি আছোঁ ৱে কি ঠাণ্ডা পানী আল্টিমেট ঠাণ্ডা মজা লাগিছে চ' গাইজ আমি পালোহি দিছ দ্য ক্ৰছ এহেড আৰু এইফালে ভেলীটো বহুত ধুনীয়া দেখিছে ৱাও বাট স্লাইটলি ড্ৰিজলিং বাট একো নাই জ'চ একদম তামাম আৰু এইফালে পূৰা ক্লাউড এইফালে আমি এটা ৱাটাৰ ক্ৰচিং পাইছোঁ ডেট ৱাজ এ কেভ য'ত আমি উঠি তোমাক ভিডিঅ' দেখাইছিলোঁ আৰু এইটো ধুনীয়া ভেলী ভেৰি বিউটিফুল তামাম ভাগৰ লাগিছে জোতা কণ্ডিশ্যন চোৱা এইটো এটা ৱাটাৰ ক্ৰচিং মানে খাল ক্ৰচিং এটা আছিলে সেইটো পৰি গ'লোঁ ৱাটাৰ ক্ৰচিংবিলাকতো জোতা খুলি লৈছোঁ আৰু চোৱা এইফালে দেট ক্ৰছ ইজ ভেৰি নিয়াৰ আৰু পাইছোঁহি ড্ৰিজলিং হৈ আছে শ্লাইট বাট ডেট ইজ একচুৱেলি ক্লাউড গাই চোৱা ভিউটো কি ধুনীয়া ভিউ ইয়াৰ পৰা আল্টিমেট ধুনীয়া পূৰা দেখা পায় আমাৰ কেম্পটো আছে সেই চাইডে নট ভিজিবল ফ্ৰম দ্য কেমেৰা চ' গাইজ ফাইনেলি আহি পালোঁ দিছ ক্ৰছ ক'ৰ পৰা বহুত দূৰৰ পৰা দেখি আছিলোঁ ন আমি ইট লুক চ' স্মল কিন্তু বহুত ডাঙৰ হয় একচুৱেলি ইয়াৰ পৰা এণ্ড দ্য ভিউ ৱাও বহুত ধুনীয়া